নিউজ চেনেলৰ এক্সিট প'লৰ ফলাফলৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লুইনজ্যোতি গগৈ আৰু মনোজ ধানৱাৰে মনোজ ধানৱৰে এতিয়াও আশা এৰি দিয়া নাই যে তেখেতে কৈছে যে মই এইবাৰ প্ৰথমতে থাকিম দ্বিতীয়তে থাকিব সৰ্বানন্দ সোণোৱালৰ তৃতীয়তে থাকিব লুইনজ্যোতি গগৈ লুইনজ্যোতি গগৈক তৃতীয়তেহে ৰাখিছে মনোজ ধানৱাৰে কাৰণ তেখেতে এতিয়াও আশা এৰি দিয়া নাই নিউজ চেনেলৰ এক্সিট প'লৰ ফলাফলৰ পিছতেই তেখেতে যি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সেই প্ৰতিক্ৰিয়াও আপোনালোকক শুনাম আৰু লুইনজ্যোতি গগৈয়ো যিটো নিউজ চেনেলৰ যি এক্সিট প'ল সেই এক্সিট প'লক লৈ তেখেতে কৈছে যে এক্সিট প'লেই মূল ফলাফল নহয় কেতিয়াবা বিপৰীত ফলাফলো দেখা পোৱা যায় এনেকুৱা হয় কেতিয়াবা নিউজ চেনেলে কয় যে নিজিকে আমুক তাৰপিছতে সেইজন জয়ী হৈ যায় এনেকুৱাও আমি ফলাফল দেখা পাইছোঁ পূৰ্বতে এনেকুৱাও হৈছে গতিকে ডিব্ৰুগড় লোকসভা সমষ্টিটোত কোনে জয়লাভ কৰিব বৰ্তমানলৈকে এতিয়াও কোনো ধৰিব পৰা নাই কাৰণ আমি যিহেতু চাৰিজনলৈ সকলোৱে অপেক্ষা কৰিব লাগিব সকলোৱে অপেক্ষা কৰিছে গতিকে যিসকল ইতিমধ্যে বিৰোধী নেতা আছে তেওঁলোকে এই বিশ্বাস ল'বৰ কাৰণে নিউজ চেনেলৰ এক্সিট প'লৰ যি ফলাফল মাত্ৰ কংগ্ৰেছে এইবাৰ দুখন বা তিনিখনহে আসন হয়তো লাভ কৰিব পাৰে তেখেতলোকৰ ফালৰ পৰা জনাইছে গতিকে কি হয় আমি দেখা যাব কংগ্ৰেছৰ ফালৰ পৰা মাত্ৰ দুই তিনিখন ধৰা হৈছে য'ত নেকি আশা কৰা হৈছিল ছখনকৈ আসন ছখন পায় নে তিনিখন পায় নিউজ চেনেলৰ শুদ্ধ হয় নে নে বিৰোধী শুদ্ধ এই কথাখিনি আমি চাৰিদিনত লাভ কৰিম আজি কি কৈছে মনোজ ধানোৱাৰ আৰু ফলাফল আহিছে আমি দেখিছোঁ যে প্ৰায় একেবাৰে ন্যূনতম তিনিশ বিয়াল্লিছতকৈ কম আসন তেওঁলোকক দিয়াই নাই আৰু এভাৰেজ যিটো কথা কৈছে চাৰে তিনিশ গতিকে তেনেকুৱা এটা এক্সিট প'লৰ ফলাফল আহিছে কিন্তু এক্সিট প'লটো একজেক্ট ফলাফল নহয় এনেকুৱা বহু ধৰণৰ আমি ঘটনা পৰিঘটনা দেখিছোঁ য'ত একজিট প'লে যিটো কৈছে তাৰ এটা বিপৰীতো কেতিয়াবা ফলাফল আহে গতিকে আমি চাৰি তাৰিখলৈ আমি মূল যিটো ফলাফল আহিব তালৈ সকলোৱে অপেক্ষা কৰিব লাগিব আৰু অসমতো তেনেকৈ বহুত বহু বেছি চিট তেওঁলোকে দিয়া পোৱা দেখিবলৈ পাইছোঁ আৰু এনেকুৱাও হৈছে যে কিছুমানৰ ফলাফল এনেকুৱা আহিছে বিজেপিয়ে খেলিছে এঘাৰখনত দিছে বাৰখন এনেকুৱা ঘটনা ঘটিছে গতিকে আৰু বহুত পৃথিৱীৰ ডাঙৰ ডাঙৰ দেশবোৰতে একজিট প'ল য'ত কম পপুলেশ্যন থাকে উন্নত তেওঁলোকৰ ষ্ট্ৰেটেজি থাকে তেওঁলোকৰ তেনেধৰণৰ পপুলেশ্যন এনালাইচিছ কৰা ডাঙৰ বেলেগ বেলেগ ধৰণৰ টুল থাকে তাতো কেতিয়াবা ভুল ফলাফল আহে যেনেকৈ ইউৰোপীয়ান দেশবোৰত এসময়ত গ্ৰীচতো হৈছে বা ব্ৰিটি ইউনাইটেড কিংডমতো হৈছে এসময়ত ভাৰতবৰ্ষতো হৈছে ছত্তিশগড়ত হৈছে বিহাৰত হৈছে গতিকে আমি মূল ফলাফল যিটো চাৰি তাৰিখ কাৰণ ৰাইজে জনতা জনাৰ দৰে ইতিমধ্যে ই ভি এমৰ বাকচত তেওঁলোকৰ মতদানটো ইতিমধ্যে দিছে ফলাফল আমি অপেক্ষা কৰিব লাগিব গতিকে আমি ভাবোঁ যে ৰাইজে যিটো ফলাফল দিছে সেইটো চাৰি তাৰিখে আমি সকলোৱে গম পাম গতিকে আমি কোনেও অত্যুৎসাহী হ'ব নালাগে কোনেও এক্জিট প'লৰ ফলাফলটো চূড়ান্ত বুলি ধৰিব নালাগে ডিব্ৰুগড় লোকসভাটো নিশ্চিত ৰূপে তিনিকোণীয়া যুঁজ হৈছে একেবাৰে স্পষ্ট ইংগিত পোৱা গৈছে কিন্তু এই তিনিকোণীয়া যুঁজত জয়ী আম আদমী পাৰ্টীয়ে হ'ব তাৰ আৰু কোনো আমাৰ সন্দেহ নাই কিন্তু ব্যৱধান যিটো ব্যৱধানটো হয়তো কম হ'ব পাৰে কিন্তু স্পষ্টভাৱে আম আদমী পাৰ্টীয়ে জিকি ওলাব চাওক মই যিটো দেখি আছোঁ সেইটো মূল যুঁজটো প্ৰথম আম আদমী পাৰ্টী আৰু তাৰপিছত বিজেপিক আমি দেখিবলৈ পাই আছোঁ দ্বিতীয় স্থানত আৰু জাতীয় পৰিষদ হয়তো তৃতীয় স্থানত থাকিব ব্যৱধানটো খুব কম হ'ব জিকা ব্যৱধানটো এক লাখতকৈ কম থাকিব স্পষ্টভাৱে আপোনালোকৰ ওচৰত ক'ব বিচাৰিছোঁ চাওক আমি ট্ৰিকনীয়া যুঁজ হোৱাৰ কাৰণে সঠিক অংশটো উলিয়াই আনিব পৰা নাই কিন্তু মোটামুটি আমি মানি চলক প্ৰতিটা দলে কমেও তিনি লাখ ভোট পাব আৰু যোনে চাৰে চাৰি লাখৰ ভোটটো ক্ৰছ কৰিব পাৰিব সেইজন দল প্ৰায় প্ৰায় জিকিবলৈ সম্ভাৱনাৰ পিনে যাব তাত আপুনি নিশ্চিত হ'ব আমি চাৰে চাৰি লাখ ক্ৰছ কৰিম আৰু হয়তো পাঁচ লাখলৈকেও যাব পাৰি কিন্তু আপোনাক সঠিক পথ আমি কৈ দিব পৰা নাই চাৰে চাৰিৰ পৰা চাৰে পাঁচ লাখৰ ৰেঞ্জত থাকিব মুঠতে যোন আমি আমি জিকিম আৰু চাৰে চাৰিৰ পৰা চাৰে পাঁচ লাখ ভোটৰ ভিতৰত আমি পাম